एवरीवान आपलोके केने आसे मोर भाले आजि आइसो एटा बिशेष भिडिओ लय आजि ब्लगत आसे स्पेशियल मोर आजि मामार बार्थडे आसे आरो बार्थडेत मय स्पेशियल हिसाबे बनाइसु लालमोहन आरो केक मय निजे बनाइसु कोनो अर्डार करा नाय साहा भिडिओटु हेखलयके एक्चुअली मय बिशेष एको आयोजन करिब नरिलु कारण इटा लकडाउन आरो कारफ्यु टाइमत মই একো বেলেগ কৰিব নোৱাৰিলোঁ ঘৰতে চিম্পলকৈ কৰিছোঁ কিন্তু মোৰ কাৰণে সেইটোৱে স্পেচিয়েল এয়া মই কেকৰ বাবে ৰেডি কৰি ল'লোঁ আৰু মামাই গম নাপায় মই এইটো মনে মনে কৰিছোঁ কাৰণ ছাৰপ্ৰাইজ হয় সেয়েহে কেক বনালোঁ আৰু মটন বনাব মামাই নিজে বনাব ছাগলীৰ মাংসখিনি ধুনীয়াকৈ ধুই লোৱা হ'ল এতিয়া ইয়াত গোটেইখিনি মিক্স কৰি সানি পেলাই আজি বেলেগ তৰকাৰীৰে বনোৱা হ'ব আৰু মছলা সকলো ৰেডি কৰি লোৱা হৈছে প্ৰথমতে দিছোঁ হালধি তাৰপাছত নিমখ धनिया पाउडर जीरा पाउडर और रंगा जलकिया गुड़ी সকলোৰে বনোৱা ধৰণটো বেলেগ হয় আৰু আজি মই বনোৱা নাই আজি মোৰ মামাই বনাইছে আৰু মামাই বনোৱা ষ্টাইলটোও বেলেগ আৰু চিম্পলকৈ বনোৱা হ'ব ইয়াত এক্সট্ৰাকৈ কেৰাহীত তেল মছলা দি বনোৱা চিষ্টেমটো নহয় আজি একেলগে সকলো মিক্স কৰি অলপ টাইম আধা ঘণ্টামানৰ কাৰণে থৈ দিয়া হ'ব তাৰপাছত এইখিনি বনোৱা হ'ব আৰু খাই নিশ্চয় ভাল লাগিব কাৰণ মামাই বনোৱা বস্তু বেয়া নহ'ব নোৱাৰে একচুৱেলি সঁচা ক'বলৈ গ'লে মামাই ধুনীয়া ৰান্ধে আৰু মামাৰ ৰন্ধা খাই মই ভাল পাওঁ আৰু মই বাকীখিনি ৰেডি কৰি দিছোঁ বাকী বনোৱা কামটো মামাই নিজে কৰিব মই মছলা সকলো ইয়াত সানি দিলোঁ আৰু এতিয়া থৈ দিম আধা ঘণ্টামানৰ বাবে ফ্ৰিজত অলৰেডি তেলখিনি গৰম হৈ গ'ল কেৰাহী আৰু ইয়াত এতিয়া দিয়া হ'ব মাংসখিনি আৰু মাংসখিনি আধা ঘণ্টাৰ বাবে থৈ দিয়া হৈছিল ফ্ৰিজত এতিয়া এইখিনি বনাইছে আৰু এতিয়া টেষ্টটো অলপ বেলেগ হ'ব আৰু এনেকৈ খাই ভাল লাগে খাই চাব বনাই সকলোৱে আৰু ৰান্ধনি আজি মই নহয় আজি মোৰ মামা ৰান্ধনি আৰু মই ভিডিঅ' শ্বুট কৰি আছোঁ ভিডিঅ'টো সকলোৱে চাব যদি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু পাছৰলৈকে চাব শেষৰলৈকে অলপমান সিজাৰ পাছত হাফ বইলৰ পাছত বিলাহী দিছে আৰু বিলাহীখিনি দি ভালদৰে লৰাব লাগিব কাৰণ মছলাখিনি লাগি ধৰিলে গোন্ধটো বেয়া হ'ব সেয়ে মছলাখিনি নলগাকৈ লৰাই থাকিব লাগিব আৰু অলৰেডি মাংসখিনি সিজিছেই বিলাহীও ধুনীয়াকৈ সিজি গৈছে এতিয়া অলপ পানী দিয়া হৈছে ইয়াত তাৰপাছত ইয়াত তৰকাৰীৰ বাবে পানী দিব পাৰিব আৰু ইয়াৰ পিছৰখিনি স্পেচিয়েল চাওঁ আহক মাংসখিনি অলৰেডি হৈ গৈছে গ্ৰেভি কৰা হ'ল এইখিনি আৰু মই এতিয়া বনাম বাচমতি চাউলৰ ভাত মই চচত বনাই পোৱা নাই মই কুকাৰতেই বনাওঁ কিন্তু আজি মই বনাম চচত বাচমতি চাউলখিনি মই ধুনীয়াকৈ ধুই ল'লোঁ আৰু এতিয়া পানী গৰম হৈ গ'ল পানীখিনিত মই ধুনীয়াকৈ সিজালৈকে বনাম
সকলোৱে জানে মই হিনি ইমান কৈ নাথাকো আৰু পাছখিনি চাব ভিডিওটো মাংস ফাইনালি খাবলৈ হৈ গ'ল আৰু এতিয়া খাব লৈছোঁ সঁচাই মাংসখিনি বিৰাট টেষ্টি হৈছে সকলোৱে বনাই খাব এনেকৈ আৰু জনাব কেনে লাগে এতিয়া হৈছে ৰাতি 11:47 আৰু মই ৰখি আছোঁ 12টা বজালৈকে আৰু এতিয়া ৰাতি ভিডিঅ'টো শ্বুট কৰি আছোঁ এতিয়া মানে মানে যাম আৰু মামাক উঠাম বাৰ্থডে যিটো মই ছাৰপ্ৰাইজ কৰিছিলোঁ সেইটো দিম আৰু মই আজি কেক ঘৰতেই বনাইছিলোঁ মিঠাইও বনাইছিলোঁ মামাইটো গম নাপায় মই ছাৰপ্ৰাইজ দি আছোঁ বনাওক बाबा का